দুলৰি হেন শুনি পাছে ৰাজা সম্বোধি কথা কহিবাক লৈল দিনে কহি খুৰ অংগ পৰিৱৰ্ত নামে মহোৎসৱ ভৈল ৰামে যত গোপনাৰী নন্দ ঘৰে পখী অনেক বাদ্য বজাইল যে পঢ়ে মন্ত্ৰ যশোদানন্দে পুত্ৰ ভৱানী নুৱাইল ৰাম ৰাম দ্বিজগণে দিল আখি ক্ষমাংগল্য গাইলে গোপী সকলে পুত্ৰ নিদ্ৰা যাই দেখিলা যশোদা খুৱাইল শকত তলে যত বৰ্জবাকি আকি আচৰিতাক ভুঞ্জন্ত একান্তমতি স্তন পিবে মনে মাধৱে কান্দন্ত নোহনন্ত তাক হতি ৰাম কান্দন্তে কৃষ্ণৰ চৰণয়াঘাতে উলটি শকত পৰিল উপৰিল চক্ৰ শলকা যুৱলি মাতিও আতি লৰিল গীত ঘোলাৰ কালাহ পৰিয়াও ভৰি গইল দেখিয়া যশোদা আদি গোপী গান নন্দুৱাদ ভূত ভৈল ৰাম কেন মতে ইতুলতি শকত আপুনি পৰিল ভাগি হেনহি গণে কহবৈ পৰিল কৃষ্ণৰ চৰণ লাগি হেন শুনি হবে চাৱালৰ বাক্য বলিয়াগে শুন মানে অনন্ত বিজৰ বল পৰাক্ৰম তে খম্বে কেহু নাজানে কৃষ্ণ ছবি এ ৰাম কান্দন্তে আচন্ত কৃষ্ণ দেখি আঠ বেঠ কৰি যশোদা কোলাত লৈলা তুলি ব্ৰাহ্মণৰ মুখে ৰখা মন্ত্ৰ উচাৰি আস্তন পিয়াইলন্ত পুত্ৰ পুত্ৰ বুলি বলৱন্ত গোপীগণে শকতক উভতাই পূৰ্বৱতে ভাণ্ড থৈলা তুলি
ব্ৰাহ্মণৰ হাতে হোম পূজা কৰাইলন্ত মনন্দে পুত্ৰৰ কল্যাণ হওক বুলি। ও রাম বিপ্র কপহায়া চন্দী বস্ত্র অলঙ্কারে মন্দি অসংখ্যাত ধেনু দিলা দান দ্বিজগণে ঋষ পহি আকাংক্ষিলা উচ্চ কৰি থাকানন্দ সপুতে কইলা মনে কয় অদ্ভুত নন্দে দেখিয়া ব্ৰজত বসুদেৱ বাক আখি পৰিল মনত কিনো সৰ্বজান সাধু বসুদেৱ সখী গোকুলৰ উৎপাত কহিলা যেন দেখি। শ্ৰীকৃষ্ণৰ মুখৰ ভিতৰত যশোদাৰ বিশ্ব দৰ্শন এৰা মনন্তৰে যশোদানন্দৰ মহাদয়ী পুত্ৰ কপিয়ান্ত স্তন স্নেহে কুলে লৈ দুধ খাই আটাই কৃষ্ণে দান্ত জুপুৰান্ত লুণ্ডি খুন্দি সুন্দৰীও পুত্ৰ মুখ শান্ত সূৰ্য বায়ু বহ্নি পৰ্বত সাগৰ সমস্তে পৃথিৱী আছে গৰ্ভৰ ভিতৰ হেন দেখি যশোদাৰ তনু কাম্পে ভয় চকু মুদি থাকিলন্ত পৰম বিস্ময় ৰাম পাইলা প্ৰীতি নন্দে আতি গৰ্গবা শুনি পৰীক্ষিত ৰাজাতক ৰন্ত হুক মুনি। শ্ৰীকৃষ্ণৰ বাল্যলীলা পাছে ৰাম কৃষ্ণে ৰংগে অংগিনা কজাই আণ্ঠু কাহি ক্ৰিয়ন্তে ৰন্ত দুয়ো ভাই ৰাম শীঘ্ৰে চলি যাহন্তে ঘাঘাৰে ধ্বনি পৰম আনন্দ দুয়ো শুন্ত তাক শুনি লোককো খেদিয়া জান্ত তিনি চাৰি ভৰি মুখ চাই নিচিনি থাকত যেন ডৰি ৰাম কৰ্দমেলে পিত হুয়া আখন্ত উলতি দেখি দুই কুমাৱে ধৰন্ত সাৱতী কৃষ্ণৰ কিংকৰে কখে ইখেতৰ বোলা ৰাম ৰাম ফুলা পাপৰ
কৃষ্ণ হৰি ৰাম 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 ছবি এ ৰাম গাই নতু দুহিবাৰ সময় হুৱন্তে গয়া দামুৰি কমেলান্ত মুৰাৰী নেমেল বুলি আমি সবে মাতো যেবে অধিকে শাসন তৰিংগ পাৰি আমি গৃহ কামে আউল শুইবাৰ দেখিয়া কৃষ্ণে বানৰ গণক লগে লৈ সুৰ যেন দামোদৰ চেগচাই পক্ষী ঘৰ চুৰি কৰি শান্ত দুগ্ধ দই জিকিয়াত তুলি পিয়াও দুখলে উঠি তাকো নমানন্ত কিনো ছন্দ বানৰ কদেন্ত আমি বানৰে নখায় জানি উবাই ভাগন্ত হবে ভাণ্ড ও ৰাম লোকানন যাই অন্তান্ত আন্ধাৰত খুজি পান্ত শৰীৰৰ ৰত্নে পাখৰাই যিদিনান পান্ত দৈ আনচুৰি কামুৰি মাৰি চৱালক জান্ত কন্দুৱাই গোৱালে আনন্দে বেই চুৰ ভুলি পাৰে গেৰি কৈক যাইবা কৃষ্ণ নিবুধৰি মাতন্ত ধুদালি বাক দৰাখন্ত আখিকাক তই চুৰময়ী হদগিৰি ৰাম ঘৰত হওলে পিপুচি তাতো ভৰচি পলাই জান্ত আমি সাক্ষী মৰু বুকু ফুটি তোমাৰ কুলাত আবে নমাতি আচন্ত কৃষ্ণে যেন সুবিনীত শিশুগুটি কৃষ্ণৰ মুখ চাই সাক্ষী সাক্ষী ৰংগ পাই গোপীগণে কহে এই কথা তৰ তৰ কৰি কৃষ্ণে মাৱৰ মুখ ছন্ত দেখি যশোদাৰ ভৈল বেথা নাহি ভয় বুলি বাণী বুকুত হাবতে আনি মহাস্নেহে মুখে চুমা দিলা এহি মতে নাৰায়ণ কিৰিলন্ত অনুক্ষণ শুনা কহু আৰু হিকুলীলা জীৱন মৰণ মিলৈ নিজ কৰে মগতি সুখ দুখ দাতায়ান নাহি কে নিপুতি হৰ্পে সুৰে অগণিত যদি মৰৈ জলে তাহাকো মিলাও জানা নিজ কৰ্ম ফলে নহি কে স্বতন্ত্ৰ হবে কৰ্মৰ অধীন হেন জানি ৰাজা ইটো ক্ৰোধে হোৱা হীন এৰা প্ৰাণী হিংসা সৰ্প হত জন্মে জয় কোনো দুখে কৰা ইটো সৰ্পৰ প্ৰলয় ও ৰামে মিছাতে খে ধৰা তুমি এইটো অপৰাধ ললাটে লিখি
লিখিত ফল দৈবে নাহি বাদ শুনি জন্মে জয় পাছে গুণিয়া মনত এৰিলন্ত সৰ্পসত্ৰ গুৰুৰ বাক্যত বৈ খায়া সাদৰে পাদ্যৱৰ দিলা দান কৰিলা নিপতি বৃহস্পতি সন্মান গৈলা গুৰু ৰাজাক কৰি আশীৰ্বাদ তক্ষ কহিতে ইন্দ্ৰী এৰাইলা প্ৰমাদ অ ৰাম যাবে কৃষ্ণ ৰূপক নকৰে নিৰূপণ যাৱত নধৰে টান অৰুণ শৰণ যাৱে নোহে তান্ত এক হৰণ সাক্ষাৎ নেৰাই তাৱে দুৰ্জয় মান আৰু নেৰে হাত কৃষ্ণ ৰাম পৰম সুহৃদ ভাৱ আনত নকৰে কৃষ্ণে প্ৰাণ আত্মা বুলি যিটো জনে ধৰে কৃষ্ণৰ চৰণ সেৱা নচাৰৈ মনত সেহি নৰ তৰৈ মায়া ইটো সংসাৰত বিষ্ণু পদ পাৱৈ গয়া সেহি নৰুদ্ৰম দেহত গেহত যাৰ নাহি অসম্যম হবাকো বিয়াপি আছা পুৰুষ পুৰাণ জানি হৰি বুদ্ধি কৰৈ হবাকো সন্মান কাৰো লাগে আতিশয় নকৰি বিবাদ একোৱে প্ৰাণিক মনে নিদিয়া বিষাদ ৰাম দেহৰ নিমিত্তে এৰিবে কবৈৰ বুদ্ধি তেবে সে কৃষ্ণক পাই চিত্ৰু হুৱে সুধি নমো নমো কৃষ্ণ দ্বৈপায়ন মহাৰি যাহাৰ প্ৰসাদে শাস্ত্ৰ জানিলো হৰি কি নমো ব্যাঘ্ৰহুত হুক গুৰুক আলাদে পাইলো মহাভাগৱত যাহাৰ প্ৰসাদে আঙ্গুলি নি দেখি মোক দেখাইলা স্নেহত এতেকতে কণ্ঠাগত ভুল ভাগৱত সংসাৰ সাগৰে মোক
ব্ৰদৰ খাইলা না কি কহিব গুৰু মহা গুৰুৰ প্ৰভাৱ পৰীক্ষিত মুখয়েহি মানে সমাপতি আউৰ কিবা শুনিবে তো মাৰ আছে মতি সুধি উক আহি মহাভাগ্যোদয় করই কৃষ্ণ কথা কলি মলৰ প্ৰলয় সৌনক বদতি চিৰণ জীৱ হোৱা সুত তোমাকে শুনো কৃষ্ণ কথায় ভূত অখাৰ সংসাৰে ভ্ৰমৈ যত প্ৰাণী চয় তাৰ পৰা দেখাই দিয়া তুমি হে নিভয় পৰম চিৰায়ু যিটো মিকন্দুতনয় মাৰ্কণ্ডেয় নামে যাক জগতে জানয় কেন মতে কল্পান্তত আছিলা সকলে কিমতে বৰ্তিলা সিটো 91 জলে আমাৰ কুলতে শুয়া আশা উৎপন্ন ভৈলন্ত ক্ৰিমতে পলয়ত দৰিখন সত্যপিও হুৱে নতো একোৱে পলয় নঘটে ই হব কথা মিলিল সংশয় কহিও কহুত যিহেতু ভাৰ্গৱ মহন্তে ভয়ংকৰ কাৰ্ণৱ লত ভ্ৰমন্তে বট পত্ৰ পুতে কৰি আচন্ত শয়ন কেনে পাইলা বাল মুকুন্দ কদৰীখন ইহাকে শুনিতে আছে উৎসুক প্ৰধান সেদিও সংশয় তুমি পুত সৰ্বদা আপুনি পণ্ডিত জানা পুৰাণ বহুত দিলন্ত উত্তৰ পাছে হেন শুনি ভূত কৰিলা প্ৰশ্ন যিটো ঋষি মহাশয় শুনন্তে লোকৰ পাপ চয় যাত নাৰায়ণ কথা চৈ পৰেতে এহিখে নাখিবে পাৰে কলিৰ পাতে মাৰ্কেণ্ডেয় ঋষি মায়া দেখিবাক লাগি মাধৱ আৰাধি লৈ লন্ত বৰ মাগি পৰম নৈষ্ঠিক পাতে ভৈলা ব্ৰহ্মচাৰী কৰে কমণ্ডলু দণ্ড মাথে জটাধাৰী পতিত বাকুলি বস্ত্ৰ কুশৰ মেখলা অজিন উতৰি টান হাতে অক্ষমালা গণিজৰো বিপ্ৰ আতে আপোনাতে হৰিকৰ সন্তনিত উভয় সন্ধ্যাতে দুয়ো বোলা ভিক্ষা মাগি গুৰু কযোগান্ত গুৰু অনুমতিয়েহে এক সন্ধ্যা খান্ত নিৰামে হিমতে মাৰ্কেণ্ডেয় তপস্যা বাচৰি
দশ কোটি বৰিষ আৰাধি দেৱ হৰি বাসন্তে জায়নিতে কৃষ্ণক উৎসুক জিনিল ভকতি বলে দুৰ্জন মৃত্যুক ব্ৰহ্মাহৰ ভিগু দক্ষ আনহিদ্ধ ছয় দেখিয়াত পইচা আতি ভৈলন্ত বিস্ময় নিয়ম সংযমে ব্ৰহ্ম চৰ্যব্ৰত ধৰি একান্তে চিন্তন্ত সদা মনে মহাহৰি অৰা মেঘিমতে ধ্যানতে নিকন্দুত নয়ৰ বৰ্ষি গৈল কাল পাচি স্বয়মন সপ্তম মনুত পাছে দেৱ পুৰন্দৰ মহাভয় ভৈল দেখি তপস্যা বিস্তৰ কৰে যেন তপই তুমি কন্ধুত নয় মোৰ ইন্দ্ৰ পদ কাৰ্ষি লৈবে কনিশ্চয় সৰুৱাইলো দণ্ডপাত পুৰী অমৰাৱতী অসৰুৱাইলো ইটোয়পে চৰাক প্ৰতি ৰাতি দিনে তান চিন্তা নুগুচহিয়াত কিমতে কৰিব এৱে তপস্যা বিঘাত লৈবে পাৰে কাহি আহি তৈলোক প্ৰতি হেনকে কৰিলে আৱে বিধি বিসংগতি মোৰ যম কাল ভৈল মিকন্দ তনয় হেন মনে গুণন্তে দে খন্তে তমুময় পুনাহ ভাগদ মদ মহাভাগৱত পৰম অমিত ইটো সংসাৰৰ মধ্যত পিয়া কৰ্ণ ভৰি আক দেখা কেনে স্বাদ সংসাৰ তাপক কৰোই তিলে উৎসাদ বিষয় সম্পদ মহা আপাদৰ ঘৰ আন কোনো নাহি সুখ দেখিও ইন্দৰ শনেকে আনন্দ মিলে ক্ষণেকে বিঘাত ইটো কৃষ্ণ কথা সুখ সাগৰ সাক্ষাৎ হে কৃষ্ণ বিষ্ণু
জগতর এক নাথ হে প্রাণ প্রভু মই পরম নাথ হেন মতে শিক্ষা মোক দিওৱাৱে স্বামী অৰুণ চৰণ যেন নপাখৰো আমি তোমার কথাত কর্ণ হততে থাকুক তোমার ভিতর সংগ সদা নুগুচুক বচনে নেৰুক দিনে ৰাতি তজু নাম তেবে নিস্তৰু ডাকি বোলা রাম রাম